প্ৰখৰ ৰ'দ, ঠায়ে ঠায়ে পানীৰ অভাৱত চিৰাল ফাট দিছে কৃষকৰ সপোনৰ পথাৰখন। উদ্বিগ্ন হৈ পৰিছে কৃষক ৰাইজ, ঠায়ে ঠায়ে চন পৰি ৰৈছে শ শ বিঘা কৃষিভূমি। এনে সময়তে শিৱসাগৰৰ পাণ বেচাত প্ৰখৰ ৰ'দকো নেওচি ট্ৰেক্টৰে নিজেই হাল বাই ৰোৱাত ব্যস্ত একাংশ মহিলা। শিৱসাগৰ জিলা কৃষি বিভাগ আৰু দিচাংমুখৰ এগ্ৰ' প্ৰতিষ্ঠানৰ উদ্যোগত পাণবেচাৰ দিহিঙীয়া চুকত কৃষি কাৰ্যত ব্যস্ত হৈ পৰিছে এইসকল মহিলা। প্ৰখৰ ৰ'দত মহিলাসকলে ট্ৰেক্টৰ চলাই মাটি চহোৱাৰ লগতে অত্যাধুনিক মেচিনৰ সহায়ত ৰুইছে বিঘাই বিঘাই উন্নত জাতৰ কঠীয়া। ভৰ দুপৰীয়া গছৰ ছাঁ অথবা ঘৰত অতিবাহিত কৰাৰ বিপৰীতে পথাৰত কৃষি কৰ্মত ব্যস্ত এইসকল মহিলাৰ কৰ্মপটুতাত তবত মানি ছাতি লৈ চাই ৰৈছে কৃষি বিভাগৰ বিষয়া কৰ্মচাৰীসকলে। কৃষি বিভাগৰ সহযোগত কম খৰচত কিদৰে ধান খেতি কৰি স্বাৱলম্বী হ'ব পাৰি তাকে দেখুৱাইছে এইসকল মহিলাই। পাণবেচা দিহিঙীয়া গাঁৱত উপস্থিত হৈছোহি। পাণবেচা দিহিঙীয়া গাঁৱত দিচাংমুখ এগ্ৰ' প্ৰডিউচাৰ কোম্পানীয়ে শেহতীয়াকৈ ধান খেতি কৰিবৰ কাৰণে উদ্যোগ লৈছিলে। শেহতীয়াকৈ ধান খেতি কৰিবৰ কাৰণে তেওঁলোকে বিনা 11 জাতৰ ধান লৈছিলে আৰু এই জাতটো এইকাৰণে লোৱাইছিলে যে এইটো জাত আমি শেহতীয়াকৈ কৰিব পাৰোঁ, আগষ্ট মাহতো কৰিব পাৰোঁ। এই অঞ্চলৰ বহুত মাটি এইবছৰ পানীৰ অভাৱত খেতি কৰিব পৰা নগ'লে, চন পৰি থাকিলে। বহুত ঠাইত আমি বাও খেতি কৰা দেখা পাওঁ, সেই বাও খেতি মাটিখিনিও এবাৰ কৰা নহ'লে। গতিকে আমি পাণবেচা ৰাইজৰ লগত কথা বতৰা পাতি আমি ক'লোঁ যে তেওঁলোকে এটা শেহতীয়া জাত কৰিব পাৰে আৰু আমাৰ যিটো FPC তেওঁলোকে আগবাঢ়ি আহিলে আৰু FPCটোৰ জৰিয়তে বিভিন্ন ওচৰৰ যুৱক যুৱতীৰ সৈতে আগবাঢ়ি আহি শেহতীয়াকৈ আমাৰ যিটো বিনা 11 জাতটো তেওঁলোকে কৰিবলৈ হাতত লৈছে। অতি উদ্যোগৰ আগ্ৰহেৰে তেওঁলোকে আগবাঢ়িছে। ইয়াৰ আৰু এটা উদ্দেশ্য আছে, সেই উদ্দেশ্যটো হৈছে কি যে ধান খেতিৰ যিটো উৎপাদন ব্যয় মেচিনৰ ব্যৱহাৰ আমি কৰিছোঁ আৰু মেচিনৰ ব্যৱহাৰৰ জৰিয়তে উৎপাদন ব্যয়টো আমি কমাবলৈ সক্ষম হ'ম। ৰোৱনিৰ পৰা আৰম্ভ কৰি বিভিন্ন পৰ্যায়ত যিখিনি আমাৰ মানুহ লাগে সেইখিনি আমাৰ ব্যয় কমি যাব আৰু কম সময়তে আমি বেছি মাটি ৰোপণ কৰিব পাৰিম। সেই উদ্দেশ্যে এপাৰ্টে অৰ্থ সাহাৰ্য আগবঢ়াইছে, বিশ্ববেংকে আমাক এইখিনি সহায় কৰিছে আৰু তাৰ জৰিয়তে আমি কৃষি বিভাগ শিৱসাগৰে এইখিনি এই অঞ্চললৈ আমি লৈ আহিছোঁ। আমি আশা কৰিম যে পাণবেচা ৰাইজৰ জৰিয়তে সমগ্ৰ দিচাংমুখ তথা আমাৰ শিৱসাগৰ ব্লক তথা আমাৰ শিৱসাগৰ জিলাখনৰ কৃষক ৰাইজে এইখিনি কৰিবৰ কাৰণে আগবাঢ়ি আহে আৰু অতি কম খৰচত ধান খেতি কৰিব পাৰি তেওঁলোকে যাতে অধিক উৎপাদন লাভ কৰিব পাৰে, তাৰ কাৰণে তেখেতসকলক আগবাঢ়ি আহিব বুলি আমি আশা কৰিছোঁ। শিৱসাগৰৰ পৰা ছৈদ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।